ভাল সময় অহাৰ আগতেই ভগৱানে দিয়ে এইকেইটা আগজাননী তাৰে দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ সেয়েহে বন্ধু বান্ধৱীসকল যিসকল লোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন আৰু লগতে থকা বেল বটনটো টিপি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে তেন্তে আহক বন্ধুসকল আমি ভিডিঅ'টো আৰম্ভ কৰোঁ এক নম্বৰতে আপোনাৰ ঘৰলৈ যদি ঘনাই ঘনাই ভিক্ষাৰী আহে তেন্তে তেওঁক শালি হাতেৰে কেতিয়াও পঠাই নিদিব কাৰণ ভিক্ষাৰীৰ মাজতেই ভগৱান আহে সেয়েহে ভিক্ষাৰীক সন্তুষ্ট কৰিলে ভগৱান সন্তুষ্ট হয় আৰু ভগৱান সন্তুষ্ট থাকিলে আপোনাৰ ঘৰৰ অপায় অমংগলবোৰ দূৰ হ'ব এনেদৰেই ভগৱানে পৰীক্ষা চায় যে আপুনি ভিক্ষাৰীজনক কেনেদৰে ব্যৱহাৰ কৰে কেনেদৰে শুশ্ৰূষা কৰে দুই নম্বৰতে যদি ঘৰৰ বাৰীত আপুনি বান্দৰ দেখা পায় তেন্তে অত্যন্ত মংগল হয় সেই বান্দৰক কিবা নহয় কিবা এটি বস্তু খুৱাই প্ৰণাম কৰিব এনে কৰিলে হনুমানজী সন্তুষ্ট থাকে আৰু ভক্তক দুহাত ধৰি আশীৰ্বাদ প্ৰদান কৰে লগতে ঘৰৰ সুখ শান্তিও সমৃদ্ধি বৃদ্ধি হয় কাৰণ বান্দৰ হৈছে ভগৱান শ্ৰীৰামচন্দ্ৰৰ দৌত গতিকে ভগৱানে এই বান্দৰক পঠিয়াই আপোনাক পৰীক্ষা চায় গতিকে বান্দৰক এনেদৰে যদি আপুনি সুসন্মানেৰে কিবা নহয় কিবা এটি বস্তু খুৱাই পঠাব পাৰে তেন্তে ভগৱান শ্ৰীৰামচন্দ্ৰৰ বিশেষভাৱে আশীৰ্বাদ লাভ হয় তিনি নম্বৰতে সপোনত যদি আপুনি পাহাৰ পৰ্বত বগোৱা দেখা পায় বা পৰ্বতত যদি আপুনি উঠি যোৱা দেখা পায় তেন্তে আপুনি জানিব যে আপোনাৰ জীৱনৰ বেয়া সময়বোৰ পাৰ হৈ গৈছে আৰু ভাল সময় আগমন ঘটিছে